तो नमस्कार गाइस तो आज ही हम इक्वल सी ले जाम तो मन लगा रहा है समीर भाई तो आज ही हम आप ही सवाल ले जाम मारो आप ही नहीं सॉरी राख में अच्छा सवाल ले जाम बीवो सर मुरत राख में अच्छा वैसे क्या मैं इक्वल वैसे बताई डिटेल्स के नहीं गई मैं अपने लोग तो बोलो वीडियो तो स्टार्ट करो आरो इतना हम इक्वल सी ले जाए सु তাতে আপোনালোক লগ পাম তেন্তে ভিডিওটো শেষলৈ চাই থাকিব এটো নবৰ মোবাইল দেখছোন মন নহয় তো গাইছ এতিয়া আহি পালো হোৱালগুছি ৰাখ এই গীতখন অলপ পেইণ্টিং কৰিলে আৰু বঢ়িয়া ৰাখিলে তো বলক আপোনালোকক দেখ কি কি হৈ আছে তো এয়া সত্তা ভীম তলু গলু কালিয়া ৰাধা কৃষ্ণ আৰু এতিয়া আমি আৰু আই লাভ হোৱালগুছি I really love Swalgusi. Kami ase multiword, rahor. ৰথখন বহুত বঢ়িয়াকৈ সজাইছে লাইটিং বৰ মজা সজাইছে এই ৰথখন তো এইবাৰ আমি আহিছোঁ আনন্দ মেলালৈ তো বলক আপোনালোকেও দেখুৱাম আনন্দ মেলা কেনেকুৱা হৈ আছে শুৱালগুছিত অলপ পানী গুড়ি খাই লওঁ এইটা পঞ্চাছটামান নালাগে এতিয়া আহিলো ভাগ্য পৰীক্ষালৈ এটা বস্তু দেখা আপোনালোকক ভাগ্য পৰীক্ষাত আমি নিজে ভাগ্য পৰীক্ষা নহয় কিন্তু এইফালে চাওকচোন ৰাসৰ আধা মানুহ গোটেই ভাগ্য পৰীক্ষাত লাগিছে মানে চাওক না ডিম্পুদাৰ ডাইলগ দে আৰ ইমান ফেমাছ হৈছে যে বাপৰে বাপ দোকানতো লগাইছে দে আৰ ফাষ্টফুড এ আমি কি ক'ম ইফালে আছে বস্ত্ৰমেলা তো বস্ত্ৰমেলা চোৱাৰ আগতে অলপ কিবা কিবি পেট পূজা কৰিলোঁ অলপ পেট পূজা কৰিলোঁ জনি বেয়ে আছে
চলে মন্ডল আছে কত মন্ডল তুলবা নাই তো বস্ত্র বস্ত্র উৎসব ইয়াতে দুনিয়ার গুয়াহাটী হোক কামরূপ হোক নলবাৰী নগাঁও বহুতো ঠাইৰ পৰা বস্ত্ৰ আহিছে চাওক না তো ঠাণ্ডা পৰিছে যিহেতু আৰু ঘৰলৈ এইখন লৈ কিনে ইয়াৰে এখন উৰি ঘৰলৈ যাম ঠাণ্ডা পৰিছে যিহেতু এই একলাগি এখন লৈ ল'ম বাপাক লাগি তো দেখিছে ইয়াত ইয়াত বহুতো ধৰণৰ কাপোৰ আছে কম্বল বৰা ব্লেংকেট গাৰু সকলো ধৰণৰ পূৰা আছে আৰু ইয়াত তো আৰু এবাৰ আহিলোঁ আনন্দ মেলালৈ তো এইবাৰ চকৰি কিচিং বুলি আহিলোঁ মোৰ লগত আৰু এজন আছে মোৰ লগত আছে ত্ৰিদীপ ভাই এই বোলে ভয় লাগিলে পুরা জাপনাত দিব দে জাপনাত খালি চলত টাইমত নামি দিব সকলে যায় যায় আৰু এখন হোটেল লগ পালো তাৱা গৰম বাহ ৰাসৰ পৰা এতিয়া আৰু ঘৰ ঘৰলৈ গমন হওঁ আৰু ঘৰলৈ যাওঁ তো ৰাসৰ পৰাই অলপ জিলাপি চিলাপি লৈ ল'লোঁ আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ যদি আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু তো ব'লক আৰু ঘৰলৈ যাওঁ নাকি সমীৰ ভাই অঁ